সকলোকে আজি পুনৰবাৰ মই নিজৰ ৰচিত এটি অতি চমু কবিতা আবৃত্তি কৰি শুনাবলৈ বিচাৰিছোঁ আৰু কবিতাটোৰ টাইটেল হৈছে মোৰ কবিতাৰ শব্দ তুমি। আহক আৰম্ভ কৰোঁ। বসন্ত হৈ আহিলা তুমি, মনত নতুনতাৰ উদয় কৰিলা। শৰৎ হৈ ৰলাহি চিৰদিনলৈ, হৃদয়ত অজস্ৰ মৰম বিলালা। ফাগুনৰ দৰেই তুমি মোৰ জীৱনক কৰিলা ৰঙীন, ছায়া হৈ মোৰ কাষত থাকি সাহসেৰে ভৰাই দিলা মন। তুমি আৰু তুমি সকলোতেই মোৰ কবিতাৰ উৎসও তুমি। অমাৱস্যাৰ আন্ধাৰ নাশ কৰা জোনটিৰ নিচিনা মোৰ জীৱনৰ জোনাক তুমি। ধন্যবাদ।